জয়শ্রী রামক এৰিলে নেকি বিজেপিয়ে? উচ্চতম ন্যায়ালয়ৰ প্ৰশ্নত বিপাঙত বিজেপি। দেশত শেষ হ'ব নেকি শ্ৰীৰামৰ ৰাজনীতি? ন্যায়ালয়ত উত্তৰ দিব পৰা নাই বিজেপি চৰকাৰে। ৰামহেতুৰ অস্তিত্বক লৈ সংকটত গেৰুৱা বাহিনী। ৰামহেতুৰ তথ্য নাই বিজেপিৰ হাতত। দেশত চলিছে নেকি হিন্দুত্ববাদৰ ফাঁকি? মুখ্য ন্যায়াধীশে সকিয়ালে কেন্দ্ৰীয় চৰকাৰক। শ্ৰীৰামক লৈ সন্দেহমুক্ত নহয় গেৰুৱা বাহিনী। বিজেপিৰ সন্মুখত প্ৰতিদিনে সৃষ্টি হ'ব লাগিছে ন ন প্ৰত্যাহ্বান। তথাকথিত হিন্দুত্ববাদৰ ফোপোলা স্বৰূপো আহিব লাগিছে পোহৰলৈ। জয় শ্ৰীৰাম ধ্বনি দি দেশত ধৰ্মীয় আৱেগ সৃষ্টি কৰি আহিছে বিজেপিয়ে। কিন্তু সম্প্ৰীতি ভগৱান শ্ৰীৰামৰ অস্তিত্বক লৈ হয়তো সন্দেহৰ আৱৰ্তত সোমাই পৰিছে বিজেপিৰ ৰথী মহাৰথী। জয় শ্ৰীৰাম বুলি ধৰ্মীয় উন্মাদনাৰ সৃষ্টি কৰা বিজেপিয়ে কিন্তু খুদ দেশৰ উচ্চতম ন্যায়ালয়ক জনাব পৰা নাই প্ৰকৃত তথ্য। বাৰম্বাৰ পিছ হুহুকিছে গেৰুৱা বাহিনীৰ শীৰ্ষ নেতৃত্ব। দেশৰ উচ্চতম ন্যায়ালয়ত সন্ধলনি ঘটিব লাগিছে বিজেপিৰ ভুৱা হিন্দুত্বৰ তথ্য। উল্লেখযোগ্য যে ৰামহেতুক ৰাষ্ট্ৰীয় ঐতিহ্য হিচাপে ঘোষণা কৰিব লাগে বুলি 2007 চনত উচ্চতম ন্যায়ালয়ত এক লেখ আবেদন দাখিল কৰিছিল ৰাজ্যসভাৰ সাংসদ ডক্টৰ সুব্ৰমণিয়াম স্বামীয়ে। তাৰ পাছতে দেশৰ উচ্চতম ন্যায়ালয়ত আৰম্ভ হয় শুনানি। কিন্তু শুনানি পৰ্বত ৰামহেতু অথবা হনুমানে নিৰ্মাণ কৰা শিলসাকু সম্পৰ্কীয় কোনো তথ্য উচ্চতম ন্যায়ালয়ত দাখিল কৰিব পৰা নাই বিজেপি চৰকাৰে। 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত গঠিত হৈছিল বিজেপি চৰকাৰ। কিন্তু তাৰ পাছতো যোৱা 7 বছৰে ভগৱান শ্ৰীৰাম অথবা তামিলনাডুৰ পৰা শ্ৰীলংকালৈ নিৰ্মাণ কৰা ৰামহেতুৰ কোনো তথ্য দাখিল কৰিব নোৱাৰিলে উচ্চতম ন্যায়ালয়ত।